সোনালী ব্লগ ওয়ানলৈ সকলোকে স্বাগতম জানাইছো। আশা কৰিছো সকলোৱে ভালে আছে, কুহলে আছে আৰু নিজৰ নিজৰ কামত ব্যস্ত আছে। আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছো। ব্লগ দে জলদি জলদি ৰেচিপিটো আৰম্ভ কৰো। যদি ভাল পাই ভিডিঅটো শেষলৈ চাই যাব। এইখিনি লৈছো মই বাছি লোৱা কলা কচুৰ ঠাৰি, লগতে লৈছো ইয়া শুকান এতিয়া ভিজাই থোৱা ছাগলীৰ মাংস 100 গ্ৰামমান হ'ব। আজি ৰেচিপিটো কলা কচুৰে বনাম, মইনো কেনেকৈ বনাম তাকে ভিডিঅ'টোৰ জৰিয়তে দেখুৱাব। আৰু এইখিনিতে মৰমৰ ভিউৱাৰ্ছসকললৈ মোৰ এটি অনুৰোধ, ওচৰতে থকা লাল বাটনটো যদি চুই দিয়ে আহিবলগীয়া ভিডিঅ'চবোৰ আপুনি প্ৰথমে দেখিবলৈ পাব, আৰু কাষতে থকা বেল আইকনটো আপুনি চুই দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যন আপুনি মিছ নকৰে। চ' এইটো কৰিবলৈ মাত্ৰ 1 ছেকেণ্ডহে সময় লাগিব, আৰু বাকী ভিডিঅ'বোৰ চাই থকাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ। মই কলা কচুৰ ডালকেইটা ভালকৈ ধুই ল'লোঁ আৰু এইখিনি হাফ কুক কৰি ল'ম প্ৰথমে। আৰু এটা কেৰাহী দিছোঁ ভাজি আছিলে, চ' কোনো কথা নাই ইয়াতে দি দিলোঁ মই কচুকেইডাল। ডাঙৰ ডাঙৰকৈ কাটিছোঁ, আপুনি সৰুকৈ কাটি ল'ব পাৰে নিজৰ ইচ্ছামতে। আৰু এইখিনি মই ভালকৈ বইল কৰি ল'ম আধা সিজা কৰি। নিমখ দি দিছোঁ, লগতে ঢাকনিখনো ঢাকি দিছোঁ আৰু 5 বা 10 মিনিটলৈ। এয়া মোৰ কলা কচু যি দাগ লাগিছে, কলা কচু খাবলৈ টেষ্টি কিন্তু দাগ বহুত লাগে। চ' এয়াই আৰু যাব বাৰু, এইখিনি মই ভালকৈ ধুই ল'ম। আৰু এইখিনি হৈ গ'ল 10 বা 15 মিনিটলৈ সিজোৱা। আৰু ইয়াৰ পিছতে সেই এটা কেৰাহী মই পুনৰ বহাই দিছোঁ আৰু এইফালে মছলা দেখুৱাইছোঁ, অধিক জানিবলৈ ডিছক্ৰিপশ্যনত চাই ল'ব। আৰু ইয়াত কেৰাহীত তেল দি দিছোঁ, তেল গৰম হৈছে আৰু মছলাখিনি দি দিছোঁ, পিঁয়াজ আৰু যি যি মছলা আছিলে। এতিয়া ভালকৈ এইখিনি ভাজি ল'ম 2-3 মিনিটলৈ ৰঙচুৱাকৈ। আৰু এইফালে ধুই লোৱা ছাগলীৰ মাংসখিনি পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত এই মাংসখিনি এতিয়া দি দিম ইয়াতে। মাংসখিনি দি দিলোঁ আৰু এইখিনি ভালকৈ 10-15 মিনিটলৈ ভালকৈ ভাজি ল'ম। আৰু আপুনি ইচ্ছা কৰিলে এইখিনি কুকাৰতো বনাব পাৰে সোনকালে হ'বৰ বাবে। আৰু জুই কিমান পৰিমাণত দিয়ে সেইটো নিজৰ ওপৰত কথা, মই মিডিয়াম ফ্লেমত দিছোঁ বাবে। এইখিনি এনেকৈ ভাজিম 15 মিনিটলৈ। এতিয়া ঢাকনিখন গুচাই ভাজিখিনি ভাজি সম্পূৰ্ণ বনাই ল'ব দি দিছোঁ। কচু চাকিখিনি একেবাৰে কলা চাচোন, কলা কচু কাৰণে কলা দিছোঁ। মই পানী দিয়া নাই দেই, কচুৰ পৰা ইমানেই পানী ওলায়, পানী দিয়াৰ কোনো প্ৰয়োজন নাথাকে। এই পানীখিনি গোটাই শুকাম মই, শুকাৰ পিছতহে অকণমান উতলা পানী এড কৰিম। আলু প্ৰায় সিজিছে, এয়া এই পানীখিনি শুকাই মানে গোটেইখিনি চব্জি ৰেডি হ'ব। মাংসৰ পিচটো সৰু সৰু আছিল, সিজি যাব।
পৰিবেশন হৰাই নিজৰ ওপৰত কথা আৰু মই ইয়া থাল এখনত উলিয়াই দেখুৱাইছোঁ আপোনালোকক সো আজিৰ ভিডিঅটো ইমানে আছিল পিছৰ ব্লগত পুনৰ লগ পাম তেতিয়ালৈ বাই ডিয়াৰ ভিউৱাৰ্ছ